নমস্কার নমস্কার সকলোকে নমস্কার পুনৰ অন্য এটি ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনালোঁ সকলো ভালে কুশলে আছে নিশ্চয় ময়ো ভালে আছোঁ আৰু এতিয়ালৈকে আজি 10টা বাজিবলৈ 15 মিনিট আছে এতিয়ালৈকে আমি ৰাতিপুৱাখিনি খোৱাই হোৱা নাই ৰাতিপুৱা উঠা দেৰি আজি দেৰিকৈ উঠি গোঁসাই বন চন কৰি বনোৱালে মানে দেৰি হৈ গৈছে দেউতাকে মাত্ৰ খাব দিছোঁ আমি খোৱাই নাই খাম আৰু লাহেকৈ এওঁলোকে ভালে কৈছে আহিলে খাম আৰু কালি লাহে সৰুকৈ এটা সন্ধিয়া এওঁ কেক আনিছিলে বাৰ্থডে বুলি এটা কেক কাটিলোঁ সৰুকৈ অকণমানিকৈ এটা কেক কাটিলোঁ ভিডিঅ' থৈছোঁ ভিডিঅ'কেইটা দি দিম বাৰু আজি ভিডিঅ'টোৰ লগত লগ লগাই ইমান ব্যস্ততাৰ মাজতো তেওঁ কেক এটা আনিছে দিনটো ব্যস্ত এক ছেকেণ্ড সময় নাইকিয়া নিচিনাকৈ ব্যস্ত হ'ব লগা হৈছে তাৰ মাজতো কেক এটা আনি ঘৈণীয়েকৰ বাৰ্থডে বুলি এতিয়া খাওঁগৈ কিবা এটা খাই লওঁ ভোক ভোক লাগিছে এয়া বাৰ্থডে কেক অকণমানি ছোৱালী যে অকণমানি কেক আনিছে সেইকাৰণে দেউতা টেবুলতে দেউতা বহি আছে দেউতা টেবুলতে কাটিম আমি এতিয়া কেক কি আছে নাজানো নহয় এওঁহে জানে কাৰ্টত দিছিলে আৰু আমাৰ দীপক আছে Happy birthday to you. Happy birthday to you. Happy birthday dear boo. Happy birthday to you. বেয়া নহয়তো আৰু শুইছিলোঁ অকণমান উঠিলোঁ এতিয়া এনেই টোপনি নাই এনেই অকণ বাগৰি আছিলোঁ আৰু এটা কাম কৰিব লৈছোঁ আজি মোৰ পাকঘৰটো অৱস্থা চাওকচোন যি বিশৃংখল কৰি থৈছোঁ এয়াই আদা নহয় নহৰু তেল মালিচ কৰোঁ মাজে মাজে হাত ভৰিত এওঁকো কৰি দিওঁ চৰ্দি তৰ্দি লাগিলে ময়ো এইকেইদিন চৰ্দি তৰ্দি লাগি আছে যে গৰম কৰি থৈছোঁ আৰু এয়া বহু বিশৃংখল কৰি থৈছোঁ আৰু এইখিনিতে আজি ভাবিছোঁ কিবা বেলেগ এটা কাম কৰোঁ বেলেগ এটা মানে বৈয়াম চয়ামখিনি এইটোত ভৰাই থৈ দিম এইটো আচলতে ব্যৱহাৰ হোৱা নাই পাকঘৰটো তেনেকৈ ব্যৱহাৰ নহয় কাৰণে হেৰি কৰা হোৱা নাই ইয়াতে বৈয়াম চয়ামখিনি ভৰাম আৰু এইটো বাল্টি আনিছোঁ বাল্টিটো মানে কি বহুত দিন পৰি থাকিলে এইটো বাল্টি আছিলে মই এবছৰ থিয়েটাৰত থাকোঁতে য'ত আছিলোঁ ৰিহাৰ্চেলৰ সময়ত পানীটো ইমানেই বেয়া আছিলে এইটো মই ফিল্টাৰ কৰিবৰ কাৰণে ইয়াতে বালি চালি দি ফিল্টাৰ কৰি ফিল্টাৰ হ'বৰ কাৰণে এইটো বাল্টি কিনি লৈ মানে হঠাৎ ব্যৱহাৰ কৰিব পৰাকৈ ফিল্টাৰ বনাইছিলোঁ সেইটো এনেকৈ থাকিলে থকাৰ কাৰণে এনেকৈ আছিলে এতিয়া ভাবিলোঁ কি নহয় মেডিকেলৰ পৰা অহাৰ পিছত হঠাৎ বাহিৰলৈ দূৰলৈ পানী চানি ল'বলৈ যোৱাতকৈ ইয়াত যদি ভৰাই থওঁ কিবা এটা পুতুকৈ ধুব লগা হ'লে বনাব লগা হ'লে ইয়াতে পানী জমা কৰি যিহেতু আমাৰ ৰানিং পানীটো হোৱা নাই এতিয়ালৈকে ব্যৱস্থা বাকী কিবাকিবি হৈ আছে অলপ কিবা কাম আছে কাৰণে কৰা নাই কৰিব লাগিব লাহে লাহে কিন্তু কৰা সম্পূৰ্ণ হোৱা নাই সেইকাৰণে ভাবিলোঁ এইটো টেপ ফিটিং আছে যিহেতু মই আজি এইটো উলিয়াই আনি ধুই পেলাই এনেকৈ থৈছোঁ ইয়াতে পানী ভৰাই থ'ম আৰু হঠাৎ মেডিকেলৰ পৰা অহাৰ পিছত সেই পিছফালটো আমাৰ ভালেখিনি দূৰ যাব লাগে যে সেইকাৰণে ভাবিছোঁ ইয়াতে পানী ভৰাই থ'লে কিবা এটা হঠাৎ ধুব পৰা যাব টেপটো আছে যিহেতু ভাল হ'ব আৰু বাল্টিটো ডাঙৰ বহুত পানী ধৰিব তেনেকৈ বুলি ভাবি এইটো আজি ধুই আনি থৈছোঁ নহ'লে এইটো হালধীয়া বাল্টিটো পানী আনি লোৱা হয় কিন্তু এনেকৈ হাতে লৈ লৈ দিগদাৰ টেপটো আছে যিহেতু ভাল হ'ব আৰু এটা হেৰিয়াত
এনেকৈ বাচনখিনি থৈছোঁ, ইয়াতো বয়াম চয়াম ভৰাই থওঁ। থ'লে মানে কোনখিনি জেগাত থ'লে সুবিধা হ'ব তাকে চাইছোঁ। ব্যৱহাৰ নহয় কাৰণে আচলতে বিশৃংখল হৈ আছে, সেইটো তেনেকৈ ব্যৱহাৰ কৰা নাই। ব্যৱহাৰ কৰিলে চব চিজিল হৈ যাব আৰু, সিটো পাকঘৰতে বনোৱা যায়, সিটো পাকঘৰতে খোৱা হেৰি কৰা যায় যে, সেইকাৰণে সেইখিনি বয়ামকেইটা থ'ব পৰাকৈ সেইখিনি মই কিবা এটা ব্যৱস্থা কৰিলোঁ। আৰু ইয়াতে নিমখৰ বাম চেনি বাম কিবা কিবি সেইখিনি এটা থ'ব লাগিব। হালধি বয়াম, চাহপাতৰ বয়াম, জিৰা, এনেকৈ বয়াম চয়ামখিনি এখন দিব লাগিব। বয়াম চয়ামখিনি লগতে ভৰাই ৰাখি দিলোঁ আৰু ডাষ্টবিনডাল অকণমান এনেই দেখাত এনে থলোঁ আৰু ইয়াতে। আৰু এওঁ ঠিক কৰি আছে এখন বিচনা, তাৰমানে আমাৰ ৰুমত দুখন বিচনা ভৰাই দিয়া হৈছে চাপৰ। কিমান চাপৰ বিচনাখন? বিচনাখন ভৰাই দিয়া হৈছে, ইয়াত ভৰোৱা কাৰণ হৈছে লাগে পিছত বহুত দিগদাৰ হয় এখন বিচনা, সেইকাৰণে লাগিব বুলি দুখন বিচনা ভৰাই দিয়া হৈছে। চাপৰ যদি বহুত এইবাৰ লগাই দিলে এইটো দিগদাৰ হ'ব নেকি? ফিটিং কৰি লোৱা আৰু গধূলি হ'ল, 4:30 বাজিলে, 5 বাজিব, গা ধুব হ'ল, যাওঁ। এওঁ বিচনাখন ঠিক ঠাক কৰি আছে, বিচনা ঠিক ঠাক কৰি হ'লে যাওঁ গা ধুবলৈ বুলি ৰখি আছোঁ। যাওঁ বাৰু, গা পা ধুই গোঁসাই ঘৰত সোমাব লাগিব। সদায় গধূলি গা ধোৱা এটা অভ্যাস, গা নুধুলে ভাল লাগি নাথাকে। টুকটাকে টুকটাকে আজি দুইজনে ইটো সিটো অলপ অলপ কিবা কিবি চিজিল কৰি আছোঁ। গতিকে ভিডিঅ'টো আজিলৈ ইমানতে সামৰি দিওঁ। বাই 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 বাই। বেলেগ এটা ভিডিঅ'ত পুনৰবাৰ লগ পাম আপোনালোকক। বাই বাই।